ৰং ৰঙে ৰং আমাক হ'লে সৰহকৈ দিবা দেই দুই হাতত দুমুঠিকৈ চাৰি হাতত চাৰিমুঠি এয়া আইতাই পাব এয়া মায়ে পাব বাইদেউ থাকিলে ককাইদেউচোন থাকিলে ভণ্টিও থাকিলে ভাইটিওচোন থাকিলে আৰু মোৰ ভাগটো ক'ত মোৰ ভাগ দুই হাতত দুমুঠিকৈ চাৰি হাতত চাৰিমুঠি আৰু দিবলৈচোন ঠাই নাই বাপ নাই চুপ নাই কিহত কয় নে মোনাত ভৰাই দিবা তোমাৰ নিচিনা পেটিটোনে লৈ যাওঁ মোনাত নহয় এটা চিলাই দিয়া পেটি ক'ত পাম এটা ক'ত পাম হেই জোনবাই দিব জোনবাই মোনা চিলাবলৈ বেজি দিয়ে নহয় জোনবায়ে বেজি এটি দিয়ে বেজিনোকে লৈ মোনা চিলাবলৈ মোনানোকে লৈ ধন ভৰাবলৈ ধনুকে লৈ খাতা কিনিবলৈ হাতীনোকে লৈ উঠি ফুৰিবলৈ হাতীত উঠি পানীৰাম ঘৰলৈ যায় আলিৰ বাটৰ মানুহে ঘূৰি ঘূৰি চায় হাতীত উঠি পানীৰাম ঘৰলৈ যায় আলিৰ বাটৰ মানুহে ঘূৰি ঘূৰি চায় এতিয়া পিছে জোনবাই নাই নহয় জোনবাই ৰাতিহে আহিব তেন্তে ৰাতি হওক আমি ৰাতিলৈকে ৰৈ থাকিম নহ'ব মই ৰাতিলৈকে ৰৈ থাকিব নোৱাৰো দেই অকণি ঐ অকণি ৰং বেচোঁতা মই দেশ বিদেশে বেহা আছে মই নাথাকো তোমালোকৰ নিচিনা দেশ বিদেশৰ অকণিহঁত মোৰ কাৰণে ৰৈ থাকে আৰু মোনাত ৰং শেষ হৈ যায় আকৌ ৰং গোটাম আকৌ মোনা ভৰাই ল'ম আকৌ ৰং বিলাই যাম তুমি ৰংবোৰ ক'ৰ পৰা গোটোৱা মই ৰং ক'ৰ পৰা গোটাওঁ তুমি নেজানা নাজানো ৰং আছে আকাশৰ ৰামধেনুৰ পৰা পথাৰৰ সোণালী ধানৰ পৰা পখিলাৰ পাখিৰ পৰা ৰং বিৰঙৰ ফুলৰ পাহিৰ পৰা তেন্তে আমিও পখিলাৰ পাখিৰ পৰা ফুলৰ পাহিৰ পৰা ৰংবোৰ বুটলি ল'ব পাৰিম ন পাৰিবাতো পিছে আটাইবোৰ ৰং একেলগে ক'ত থোপ পাতি থাকে জানা ক'ত আছে ৰং ক'ত ৰং আছে ক'ত আছে ৰং ক'ত সাতু ৰং কোনে দিয়ে ৰামধেনুখনত ৰং আছে আকাশত ৰং আছে ফুলত আটাইবোৰ ৰং গৈ সোমাই থাকে সুৰুজত কি আটাইবোৰ ৰং গৈ সোমাই থাকে সুৰুজত সুৰুজত পিছে সুৰুজ মানেনো কি জানা সুৰুজ মানে বেলি আৰু বেলি মানেনো কি বেলি মানেনো কি বেলি মানে এতিয়া পিছে বহুত বেলি হ'ল মোৰ যাব হ'ল দেশ বিদেশত বেহা আছে মই আৰু ৰৈ থাকিব নোৱাৰো দেই অকণি ঐ অকণি ৰং বেচোঁতা মই দেশ বিদেশে বেহা আছে মই নাথাকো ৰৈ অকণি ঐ অকণি ৰং বেচোঁতা মই দেশ বিদেশে বেহা আছে মই নাথাকো ৰৈ পাহৰিলে নহয় তেওঁক আকৌ আহিবলৈ ক'বলৈচোন পাহৰিলোৱে কৈ দিয়া চিঞৰি নামটো পিছে নামটো ৰং বেচোঁতা অ' ৰং বেচোঁতা কণিহঁত তুমি আকৌ আহিবা দেই আহিম তোমাৰ নামটো কৈ থৈ যোৱা মোৰ নাম বেলি ৰং বেচোঁতাৰ নাম বোলে বেলি আকৌ আহিব এইবাৰ আহিলে একেবাৰে মোনা ভৰাই ৰং ল'ম দেই চাওচোন চাওঁ তোমাৰ মুঠি খোলা তোমাক কি ৰং দিলে চাওঁ মোৰ হাততচোন অকণো ৰং নাই চাওচোন চাওঁ তোমাৰ মুঠি খোলা মোৰ হাততচোন অকণমানো ৰং নাই মাতা বেলিক মাতা বেলি অ' বেলি
দুখমুকালিতে বেলি অহা যে লগাৰ বেলি দুখমুকালিতে বেলি অহা যে লগাৰ বেলি হাতু ৰঙৰ ফাকু খেলি ক'ত লুকালি হাতু ৰঙৰ ফাকু খেলি ক'ত লুকালি দুখমুকালিতে বেলি অহা যে লগাৰ বেলি দুখমুকালিতে বেলি অহা যে লগাৰ বেলি হাতু ৰঙৰ ফাকু খেলি ক'ত লুকালি হাতু ৰঙৰ ফাকু খেলি ক'ত লুকালি গছে পাতে ধৰণী তয়ে নেকি ৰং বেচোতা হাতত ৰঙৰ কৰণী তোৰ ৰঙেৰে সজালি গছে পাতে ধৰণী তয়ে নেকি ৰং বেচোতা হাতত ৰঙৰ কৰণী ৰলা গোসাই হাজৰা কিনো ৰহন বোলালি ৰলা গোসাই হাজৰা কিনো ৰহন বোলালি দুখমুকালিতে বলি অহা যে লগাৰ বেলি দুখমুকালিতে বেলি অহা যে লগাৰ বেলি হাতু ৰঙৰ ফাকু খেলি ক'ত লুকালি হাতু ৰঙৰ ফাকু খেলি ক'ত লুকালি লা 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 la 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 আকৌ কেতিয়া বেলি আহিব দেশ বিদেশ ফুৰি কেতিয়াবা আহে কেনেকৈ জানিবা তেনেহলে আমি আকৌ ৰং ক'ত পাম ৰং ক'ত থাকে ৰং বেচোতাৰ বেলিৰ হাতত আৰু ক'ত ক'ত থাকে মনত পৰিছে ৰবা বেলিয়ে যে কৈছিল ৰং আছে ক'ত আছে ৰং ক'ত হাতু ৰং কোনে দিয়ে ৰামধেনুখনত মনত পৰিছে পৰি আছে ৰং আছে আকাশত ৰং আছে ফুলত তেনেহলে ব'লা আমি ফুলনিলৈ যাওঁ ফুলবোৰৰ ৰং বিচাৰো নগৰত থকা ডাঙৰ ফুলনিখনত বিভিন্ন ৰঙৰ ফুল আছে তালৈ যাওঁ ব'লা ব'লা
শুকাই গ'ল ফুলবোৰৰ কি হ'ল ফুলনিখনৰ কি হ'ল ব'লা শুনিছা অ' ফুল ফুলনো কিয় অ' ফুল ফুলনো কিয় দিম গৰখীয়াক ভাত দিম ফুলিবানে বাৰু প্ৰিয় ফুলিম কেনেকৈ 12 মাহে কৰি আছো হাবি ফুট গৈ হাবি বন চিকুনাই দিলে মালিকাইটি আহি ফুলিবানে বাৰু পাহি পুবুৰে আহি কুটি কুটি খাই যেনেকৈ পাহি মেলিব কেনেকৈ জুয়ে পুবুৰ মাৰিম হাত ধৰি বান্ধি পাচি কাঠত নেয়াৰিব পুব যদি নাথাকে ফুলিবানে বাৰু প্ৰিয় পিয়াহত মোৰো ডিঙি শুকাই পানীৰ টুপিও নাই শুকান ডালত ফুল ফুলিবলৈ থাকে জানো বাৰু ঠাই শীতলকৈ পানী দিম পলাব যে পিয়া মেলিবানে বাৰু তেতিয়া কুহি কুমলীয়া পা অ' ফুল ফুলিবানে বাৰু অ' ফুল ফুলিবানে বাৰু ফুলিম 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 আকৌ এবাৰ ফুলিম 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 আকৌ এবাৰ ফুলিম হাত ৰঙৰে জেউতি চৰাই ফুলনি সজাই তুলিম হাত ৰঙেৰে জেউতি চৰাই ফুলনি সজাই তুলিম সেউতে ফুলিম মালতে ফুলিম ফুলিম খৰিকা যায় তগৰো ফুলিম চম্পা ফুলিম গোন্ধতে আমোল মোলাই ঐ গোন্ধতে আমোল মোলাই ফুলিম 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 আকৌ এবাৰ ফুলিম হাত ৰঙৰে জেউতি চৰাই ফুলনি সজাই তুলিম
চিঙি চাওঁচোন এটা অফ কৰি দিছো বৰ চিঙাচোন হাত মেলিবই নোৱাৰি হেৰৌ চিঙিবলৈকে নহয় যদি ফুল কিহৰ দিলে নহয় কাইটাল ভৰাই তেজ বিৰিঙি গৈছে সামান্য ফুলত ইমান অতপালি নে চিঙিম বুলিছো চিঙিমেই স্বৰ্গদেউৰ আদেশ অহা অমাৱস্যাৰ নিশা স্বৰ্ণপুৰী নগৰীৰ ৰাজ কাৰেঙৰ পূব দিশত নিৰ্মাণ কৰা ৰজাৰ দেউলৰ দুৱাৰ মুকলি হ'ব সেইদিনা দেউলত স্বৰ্গদেউৰ পূজা হ'ব পূজাত ফুল দীপ ধূপ ধূনা চন্দন অৰ্ঘ্য লৈ সকলো উপস্থিত থাকিব শুনক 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 অমাৱস্যাৰ নিশা দলৰ প্ৰথম পূজা হ'ব আমাৰ ৰজাই মানে স্বৰ্গদেৱে নিজেই বেদীত বহিব দেশৰ চাৰিওফালৰ পৰা হিল্লোল ভাগি ভক্ত প্ৰজাসকলে ৰজাক পূজা কৰিবলৈ আহিব ইমান ডাঙৰ উৎসৱ তুমিতো বুজি চাই চাগে অকল প্ৰজা হেনে আন দেশৰ ৰজা মহাৰাজা সকলো আহিব ভাল হ'ব ডাঙৰ উৎসৱ হ'ব হিল্লোল ভাঙি ঢোল অহাদি পূজা আহিব আমাৰনো কি হ'ব তালৈ যাবলৈ আমাৰ সময়ে নোপোৱা তুমি গলাই বা নগলাই মই কিবা তোমাক নিমন্ত্ৰণ দিবলৈ আহিছো নি নহ'লে মোৰ আগত ইমানৰ বকলা কেলে মেলিলা মই কিবা কৰিব লাগে নেকি পৰহিলৈ ৰজাৰ দেউলৰ পূজাত কৰণীয়ে কৰণীয়ে পাচিয়ে পাচিয়ে মুনে মুনে ফুল লাগিব পূজাততো লাগিবই গোটেই দৌলটো ফুলেৰে সজোৱা হ'ব হাজাৰ হাজাৰ ভক্ত প্ৰজাই ফুলৰ পাহিৰ ওপৰেদি খোজ দিব আৰু ফুলৰ সুকুমাল আসনত বহিব সেইবাবে ৰজাৰ আদেশ ৰাজ্যত যিমানবোৰ ফুল আছে সকলোবোৰ ফুল ৰজাৰ মানুহে তুলি আনিব নহ'ব
দেৱতাৰ পূজালৈ অৱহেলা কৰাত তহঁতবোৰে তাৰ ফল হাতে হাতে পাবি। তেনে কাটছিতে নহ'ব পুৰোহিতে, দয়া কৰক, দয়া কৰক। সন্তৰীৰ নাম শুনি পেটতে হাত ভৰি লুকাল হবাই। চাওঁ গুচ মোৰ বাটৰ পৰা। কি কৰোঁ এতিয়া মই? তহঁতক কেনেকৈ ৰক্ষা কৰোঁ? আন কোনোবা হোৱা হ'লে বেলেগ কথা আছিল। ৰজাৰ আদেশ নামানিলেও তহঁতি ওচৰ যাবি, মানিলেও ওচৰ যাবি। মই এতিয়া ক'ত মৰোঁ? মই এতিয়া ক'ত মৰোঁ? নাকান্দিবি অ', নাকান্দিবি। মালিকা, অ' মালিকা, মালিকা। মালিকা, তুমি কান্দিছা? মালিকা, তোমালোকৰ কি হ'ল? তোমালোকে কিয় কান্দিছা? সৰ্বনাশ হ'ল শুনোৱাত, গোটেইখনেই সৰ্বনাশ হ'ল। আমাৰ সকলো হেঁপাহ হৈ পিশাচবোৰে ভৰিৰে গচকি পেলালে। কোৱাচোন, তোমালোকক কোনে কি কৰিলে আৰু পিশাচবোৰনো কোন? নেকান্দিবা মালিকা, আৰু তোমালোকেও নেকান্দিবা। কোৱা, কি হ'ল কোৱা? ৰজাই বোলে প্ৰকাণ্ড দল তাহাঁতিছে, সজাইছেতো চালে চকু ৰৈ যায়। আকাশ বহু ওপৰৰ পৰা বেলিৰ পোহৰ তলৰ কলচি পৰিছে, চালে চকু জাক মাৰি ধৰে। মানুহে ৰৈ ৰৈ চায়। জানো সোণজনী জানো, অকমান আগত ইয়ালৈ ৰাজপুৰোহিত আহিছিল। তেওঁ আমাক হুকুম শুনাই থৈ গৈছে। কি? ৰাজপুৰোহিত আহিছিল ইয়ালৈ? কেলৈ আহিছিল মালিকাই? কি হুকুম শুনালে মালিকাই? ৰজাৰ হুকুমক পুৰখিলৈ দৌলৰ পূজাত ৰাজ্যত যিমান ফুল আছে চব ৰজাৰ মানুহে তুলি নিব। আমাৰ ফুলনিখনত ৰজা আৰু ৰাজপুৰোহিতৰ চকু পৰিল। মইনাহঁত, এতিয়া কি কৰিবি? কি? একো কেতিয়াও হ'ব নোৱাৰে। আমি মৰি গ'লেও ফুল চিঙিবলৈ নিদিওঁ। কিন্তু ৰজাই আমাৰ কথা শুনিব জানো? আমি কেনেকৈ বাধা দিম? ৰজাৰ মানুহে জোৰকৈ ছিঙি লৈ গ'লে? জোৰকৈ ছিঙি লৈ যাব সোণজনী। মই ৰাজপুৰোহিতক কিমান কামৌ কৰিলোঁ, ভৰিত ধৰিলোঁ, একো ফল নধৰিলে। মোক গতিয়াই থৈ গুচি গ'ল। কৈছে কি সন্তৰী পঠিয়াই বলি এটা নথকাকৈ দহিলং কৰি দিব। মই নগৰৰ সকলোকে মাতি দিওঁগৈ, সন্তৰীবোৰক অনুৰোধ কৰোঁ। একো লাভ নাই সোণহাত, একো লাভ নাই। দেখা নাছিলি ফুলবোৰৰ কি দুৰৱস্থা হৈছিল? কোনোবাই মাত এষাৰ মাতিছিল নে? ৰজাৰ আগত কোনোও মাত নামাতিছিল। গৰু ছাগলীয়ে টপালি খায় বুলি জেউৰা দিলোঁ, পোকবোৰ মোহাৰি মাৰিলোঁ। এতিয়া যদি ৰজাই এপাল হাতী মেলি দিয়ে, এই জেউৰাখনে ভেটিবি কেনেকৈ? ৰাজ্যৰ ফুলবোৰ তেনেকৈ তহিলং কৰি পেলালে ৰংবোৰ ক'ত থাকিব? পখিলাবোৰ ক'ত থাকিব? আমি ৰং ক'ত পাম? গোটেইখন আন্ধাৰ পৰি যাব, গোটেইখন হেতা পৰি যাব। নহয়নে মালিকা? হয় অ', কাৰো মুখত হাঁহি নোহোৱা হ'ব। ৰং নোহোৱা আন্ধাৰ দেশত ৰজাহে থাকিব, ৰাজপুৰোহিতে থাকিব। সন্তৰীনো কি ফুলৰ মূল্য বুজি পাব? তেনেহ'লে আমি কেতিয়াও ফুল ছিঙিবলৈ নিদিওঁ, কেতিয়াও নিদিওঁ। তহঁত ঘৰত মুচি মুচি খাই আছ কেলে? ভাল, আনন্দ কৰ, ফূৰ্তি কৰ, বেজাৰ কৰিবও নালাগে। তোমালোকে ভয়ত মুচি মুচি খাই আছা কেলৈ? আমি ফুল ছিঙিব নিদিওঁ নহয়। আনন্দ কৰ। ফুল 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 কিনো বেজাৰ জয় পৰিলি নাই মাত বোল। ফুল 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 কিনো বেজাৰ জয় পৰিলি নাই মাত বোল। মোহনীয়া তোৰ ওপৰত পৰিল কোন দানৱৰ চকু, সেয়ে নেকি বাৰু কপে থৰে থৰে তোৰ কোমলীয়া বুকু, সেয়ে নেকি বাৰু কপে থৰে থৰে তোৰ কোমলীয়া বুকু। ফুল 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 কিনো বেজাৰ জয় পৰিলি নাই মাত বোল, নাই মাত বোল, নাই মাত বোল। Dum, dum, dum.
ৰবাচোন ৰবা তোমালোকে মালিকাইক মিছাকৈ ধমক নিদিবা ৰবাচোন ৰবা তোমালোকে মিছাতে হুলস্থুলখন কৰিছা আমাৰ কথা শুনি লোৱাচোন কথা পূজা পণ্ডিত আমি একো শুনোৱা ন মালিকটো ধৰি নিব লাগে বল বল ধৰ এইটা বুলি কৈছো নহয় এইটা মালিকাইক নধৰিবা দুখ পাব মালিকাইক এৰি দিয়া আমাক কাপোৰে কৰিছো মালিকাইক এৰি দিয়া মালিকাইক এৰি দিয়া হেৰো এইবোৰ ফুল চিঙিনি ৰজাই উৎসৱ পাতিছে তহঁতৰ মনবোৰ অহা নাই নে ৰজাৰ আদেশ হ'ল বুলি অকবিহকে তই কি বিচাৰ নকৰনে চু ৰজা বিৰুদ্ধে একো কথা নকবি মৰিয়া বিধি ফালি দিম বাবা মুন্দি দুন্দি তহঁতি ফুলবোৰ চাবি ফুলবোৰ চাবি মালিকাই ও মালিকাই মালিকাই ও মালিকাই মালিকাই কিহতে কি কৰিব মালিকাই বান্ধি থব ৰজাৰ পুতাহালত ভৰাই থব পুতাহাল মানেনো কি চোৰ ডকাইত বেয়া মানুহক ভৰাই থব পৰা এটা আন্ধাৰ ঘৰ মালিকাই চোৰ ডকাইত বা বেয়া মানুহ নহয় মালিকাই কিমান ভাল ৰজাৰ কথা নামানা সেইবোৰ ৰজাৰ কাৰণে বেয়া মানুহ আচলতে ৰজাহে বেয়া নহয় নে আচলতে ৰজাকে পুতাহালত ভৰাব লাগিছিল আৰু মালিকাই ৰজা পাতি দিব লাগিছিল বৰ ভাল নহবনে খবৰদাৰ কালে আউহি নহয় জানো কটা ফুৰক কোনোবা পহৰা দিয়ে নি এনেকুৱা কাণ্ড মই প্ৰথম দেখিছো দে পহৰা দে কি কৰিবিনো কপালত যি আছে হ'ব আৰু মালিকাই লৈ মালিকাই সিহঁতে শাস্তি দিছে চাগৈ ৰজাই হুকুম দিছে এদিম চেদিম বাই কি হুকুম দিছে এদিম চেদিম বাই ছোৱালী এজনী খুজিছে এদিম চেদিম বাই কোন ছোৱালী খুজিছে এদিম চেদিম বাই সেউতী মালতী খুজিছে এদিম চেদিম বাই নাম এটাকে গা কি নাম ফুলনো কিয় গৰুৱে যে
আগ খাই মইনো ফুলিম কিয় অ গৰু আগ খাও কিয় গৰখীয়াই যে মোক নৰখে মইনো নাখাম কিয় অ গৰখীয়া গৰু নৰখ কিয় ৰান্ধনীয়ে যে ভাত নিদিয়ে মইনো ৰখিম কিয় অ ৰান্ধনী ভাত নিদিয় কিয় চেই ভাল লগা নাই গাই কিয় তই শুনি দিবা আহি যে ভাল লগা নাই গাই কিয় গৰুৱে গৰখক দুখ দিব গৰখীয়াই ৰান্ধনীক দুখ দিব ৰান্ধনীয়ে খৰিকটীয়াক দুখ দিব এনেকৈ দুখ দি থাকিলে হ'ব কি কিবা এটা নকৰিলে ফুলবোৰ ফুলিব কেনেকৈ আচলতে গাঠে তোক জান কিনো তোৰ তোৰা কিয় থাকি মুখেৰে নামাতিলে বৰষুণো নিদিয়ে খৰিও নিদিয়ে এতিয়া ৰান্ধনী গৰখীয়া গৰু আটাই নিজৰ কাম ঠিকমতে কৰিব ভেকুলীনো দুখ ক'ত দেখিলা দুখ বোপা ককাৰহে ভেকুলী বোপা ককাকে ফুটা হালত দিব লাগে কৰ পৰা দিবা ভেকুলীৰ বোপা ককা ছাগল কাহানি বাই বুঢ়া হৈ মৰিল ভেকুলীয়ে সিহঁতৰ ৰীতিহে মানি চলে চুকত আন্ধাৰে মুন্ধাৰে ভেকুলীবোৰ মোৰ একদম দেখিবলৈ মন নাযায় মোৰো খবৰদাৰ ভাবিছো ৰাতিপুৱা নগৰৰ সকলোকে মাতি আনিমগৈ নেকি নগৰৰ সকলো মানুহ উৎসৱত তলীয়া হৈ আছে কোনো নাহে কেলে আমাৰ দেউতা মাহঁত বাইদেউ খুৰা খুৰীহঁত আহিলেই জানিবা ৰজাৰ আগত মাত পাতিব পাৰিব জানো গোটেই সোপাকে ফুটাহালত ভৰাই তেনেহ'লে কি কৰিবি ৰং বেচোতা বেলিয়ে যদি আহিলহেঁতেন তেওঁ এতিয়া কোন ৰাজ্যত আছে কেনেকৈ জানিবা ৰাতিপুৱালে বৈ আমাৰ কাম শেষ অলপ পাছতে ফুল তুলিবলৈ মানুহ আহিব আমি তোমাৰ কথাকে ভাবি ভাবি ৰৈছিলো জানা বেলি তুমি যেনেকৈ আহি ওলাই দিলা আমাৰ সপোন যেন লাগিছে নিজৰ চকুকে বিশ্বাস কৰিব পৰা নাই তুমি আমাৰ মনৰ কথাবোৰ বুজি পালা নেকি বেলি কইনাহাতৰ মনৰ কথা বঢ়িয়াকৈ বুজি পাওঁ নহয় আমি বৰ বিপদত পৰিলো জানা বেলি বিপদত কেনেকৈ বিপদত কোৱাচোন তুমি যোৱাকৈ পিছত আমাৰ ৰংবোৰ হেৰাই থাকিল আমি ৰং বিচাৰি ফুলনিলৈ আহিলো ফুলনিত এপাহো ফুল ফুলি থকা নাই গোটেই ফুলবোৰ গৰু ছাগলীয়ে টকালি পেলালে ইমান ভাবি জেউৰা নাই জপনা নাই পানী নেপাই ফুলবোৰ জয় পৰি গ'ল পিছে তোমালোকে কি কৰিলা আমি মালিকাইক মাতি আনিলো মালিকাই জেউৰা দিলে জপনা দিলে হাবি বন চিকুণালে পানী দিলে ফুলবোৰ ফুলিল হয় নেকি বৰ ভাল কথা পিছে তোমালোকে ৰং পালানে নেপালা
জানা বেলি ৰজাই আজি ৰাতিপুৱা নগৰৰ সকলো ফুল তুলি নিব ৰজাই হুকুম দিছে আজি ৰজাৰ দলত পূজা তাত বহুত ফুল লাগে ৰাইজক আটাইবোৰ ফুল জানা বেলি ৰজাই আমাৰ মল্লিকাইক ধৰি নি ফুটাশালত ভৰাই থৈছে এতিয়া আমি কি কৰিম বেলি আমি কি কৰিব লাগে মই বাৰু দেখুৱাই আছোঁ ৰ'বা চাওঁ হাত পাতা ৰং দিবা নেকি ৰং দিম এই দুমুঠি তোমাৰ একাজলি ৰঙা ৰং আৰু এয়া তোমাৰ দুই হাতত তেজ ৰঙা সেন্দুৰ ৰঙা বেলি ৰঙা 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 ৰং বাবা ৰঙেই ৰং এতিয়া মুঠি মৰা আমাৰ তিনিটা হাতত দুমুঠিকৈ কেইমুঠি ৰং হ'ল 6 মুঠি কি হ'ল এতিয়া মোৰ মুঠিৰ ওপৰত মুঠি থোৱা মুঠিৰ ওপৰত মুঠি 6টা মুঠি 6 মুঠি লগ লাগি কি হ'ল 6 মুঠি লগ লাগি কি হ'ল 6 মুঠি লগ লাগি ৰজাৰ দোল এইটো কাৰ দোল ৰজাৰ দোল ভাঙিনে নেভাঙিবা কলিক মাতিনে নেমাতিবা বগীক মাতিনে নেমাতিবা কলিয়ত বগীয়ত থাকে ককা দেউতা আইতা আই দেউতা আহক আমি দোল ভাঙিব জানিলো বাইদেউ খুৰা-খুৰী আহক আমি দোল ভাঙিব জানিলো অখনিহঁত লগৰীহঁত আহক আমি দোল ভাঙিব জানিলো জোনবাইৰ দেশতে তৰা বৰুমলে আইতাই কৈছিলে এইটোনো কাৰ দোল ৰজাৰ দোল ভাঙিম নে নাভাঙিবা কলি বগীক মাতিম নে নেমাতিবা এইটোনো কাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা কলি বগীক মাতিম নে নেমাতিবা কলিয়স বগীয়স ঢেকেচ কলিয়স বগীয়স ঢেকেচ এইটোনো কাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা কলি বগীক মাতিম নে নেমাতিবা এইটোনো কাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা ৰজাই হুকুম দিছে ৰেজিম বাই কি হুকুম দিছে ৰেজিম বাই কোন ছোৱালী লাগে ৰেজিম বাই ৰজাই হুকুম দিছে ৰেজিম বাই কোন ছোৱালী লাগে ৰেজিম বাই সেউতী মালতী খুজিছে ৰেজিম বাই ৰজাই হুকুম দিছে ৰেজিম বাই এইটোনো কাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা কলি বগীক মাতিম নে নেমাতিবা এইটোনো কাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা কলি বগীক মাতিম নে নেমাতিবা কলিয়স বগীয়স ঢেকেচ
আমাৰ শেষৰ দিনা ৰজাৰ দেউল ইতিমধ্যে শেষ হৈছে। গতিকে এতিয়া মই সকলো অভিভাৱকৰ লগতে ইয়াত উপস্থিত থকা আমাৰ অতিথিসকলক মই অকণমান থিয় হ'বলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী মাধুৰ্য কাহাৰ। নমস্কাৰ, মোৰ নাম মধুস্মিনী জেতিয়াগে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী চাউদৰ্শনা গগৈ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী ৰাজলক্ষ্মী বৰপাত্ৰ গোহাঁই। নমস্কাৰ, মোৰ নাম ইটানচি বৰগোহাঁই। নমস্কাৰ, মোৰ নাম লক্ষিতা বেৰিয়া। নমস্কাৰ, মোৰ নাম শ্ৰীমতী দীক্ষিত সিঙীয়া। নমস্কাৰ, মোৰ নাম চাৰুহী মিত্তৰ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী বিস্মিতা ৰাণী গগৈ। নমস্কাৰ, মোৰ নাম ৰুহি শৰ্মা। নমস্কাৰ, মোৰ নাম বিদিশা বেৰিয়া। নমস্কাৰ, মোৰ নাম শ্ৰীমতী খ্যাতি গগৈ। নমস্কাৰ, মোৰ নাম অভিলেখ কলিতা। নমস্কাৰ, মোৰ নাম প্ৰিন্সি প্ৰণাশ্মী চাংমাই। নমস্কাৰ, মোৰ নাম শ্ৰী জন্মনী দে। নমস্কাৰ, মোৰ নাম ভাগ্যশ্ৰী গগৈ। নমস্কাৰ, মোৰ নাম তানিষ্কা বৰগোহাঁই। নমস্কাৰ, মোৰ নাম কীৰ্তিকা ছাৰ। নমস্কাৰ, মোৰ নাম বৰ্ণিল কলিতা। নমস্কাৰ, মোৰ নাম শ্ৰী সব্যসাচী মেছ। নমস্কাৰ, মোৰ নাম শ্ৰী লেলিম পেগু। নমস্কাৰ, মোৰ নাম পৰাগ দত্ত। নমস্কাৰ, মোৰ নাম আয়ুষী মগৰ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী ৰীতিশা গগৈ। নমস্কাৰ, মোৰ নাম প্ৰতিষ্ঠা সোণোৱাল। নমস্কাৰ, মোৰ নাম অতীনা প্ৰশান্ত। নমস্কাৰ, মোৰ নাম প্ৰীতি কংকনা কোঁৱৰ। নমস্কাৰ, মোৰ নাম শ্ৰী স্পন্দন বৰা। নমস্কাৰ, মোৰ নাম অভিজ্ঞানম দত্ত।